দেশৰ সুৰক্ষাৰ কটা যেতিয়া আহে তেতিয়া কিন্তু গোটেই ভাৰতখনক একেলগে দেখা যায় কি মহিলা কি পুৰুষ কি বতৰ ভাল আৰু কি বতৰ বেয়া সদায় কিন্তু অহৰ্নিশী চলি থাকে ভাৰত বাংলা সীমান্তত পহৰা আৰু কেৱল যেন পুৰুষ জোৱানে পহৰা দিয়ে এনে নহয় মহিলা জোৱানেও এনেদৰে কিন্তু প্ৰতিকূল বতৰতো আমি দেখিবলৈ পাইছো পুৰুষ যে আছে মহিলা জয়ানা ইয়াতে করিমগঞ্জ ভারত বাংলা সীমান্ত কিন্তু যথেষ্ট মহিলা আছে মহিলা সকলেও কিন্তু পহরা দি থাকে গতিকে যে আজিৰ দিনে যে কব গলে যেন মহিলা সকল আহ কোনো ক্ষেত্রতে পিছ পরি থাকা নাই আর এসে করিমগঞ্জ ভারত বাংলাদেশ সীমান্তর এলাকা আৰু এই সীমান্ত এলেকাত যদি দেখিবলৈ পাওঁ আমি এই যে কাইটিয়া তাৰ পৰা একশ পঞ্চাশ গছ দূৰত আছে কুচিয়াৰা নৈ আৰু কুচিয়াৰ নৈৰ পাছতে আছে বাংলাদেশ আৰু ইয়াতে দেখা গৈছে যেন বৰ্হাৰ বাৰিষাৰ সময়ত সদায় কিন্তু পানী কুচিয়াৰা নৈৰ পানীৰ জলস্তৰ কিন্তু অতি বৃদ্ধি পায় আৰু এনেদৰে কিন্তু প্ৰতিকূল পৰিস্থিতিৰ সৃষ্টি হয় আৰু এই পৰিস্থিতিৰ মাজতেই কিন্তু যে বি এছ এফৰ জোৱানসকল আছে তেওঁলোকে কিন্তু এনেদৰে পহৰা চলাই থাকে আৰু লগতে যেন পুৰুষ নহয় মহিলাই চলাই থাকে महिला से कथा पाती चेस्ट कर मैडम जी आप यहाँ से बहुत दिन से आप यहाँ से तैनात है और आप कौन सा स्टेट से है आप मैं आंध्र प्रदेश में आंध्र प्रदेश से देश का सुरक्षा का बात है आप यहाँ पे कर्तव्य में नियोजित है कैसा लग रहा है महसूस क्या है क्या फील है आपका बहुत अच्छा लगा था बहुत अच्छा लगता है अच्छा सर যথেষ্ট পুৰুষ হওক বা মহিলা হওক মহিলাৰ ক্ষেত্ৰতো দেখা গৈছে যেন যিহেতু এগৰাকী বি এছ এফ জোৱান তেওঁ কিন্তু যেন মানসিকভাৱে অতি সুস্থ আৰু অতি তেওঁ শক্তিশালী বুলি কব লাগিব কাৰণ এখন এই প্রতিনিত এলাকা বরকভাবে এটা আন্তর্জাতিক সীমান্ত এনেদরে নিয়োজিত হই আছে এটা নিশ্চয়কে এটা ভাল পরিবেশ দেখা যায়ছেন এনেদরে যে করিমগঞ্জৰ চিন ভাৰত বাংলা হিমান্তত চিন যে प्रतिकूल পৰিবেশৰ মাজতো ইয়াতে কিন্তু জন সকলে কিন্তু ইয়াতে কৰ্তব্য পালন কৰি আছে করিমগঞ্জৰ এগৰাকী ৰাইজ আছে আমি তেৰফৰাই জানিবলৈ চেষ্টা কৰিম যে হেতু দেখা গৈছে যে

প্ৰাকৃতিক দুৰ্যোগেই হওক বা বিভিন্ন ধৰণৰ ৰ'দ বৰষুণ কাটি কৰি তেওঁলোকে ডিউটি দিছে আৰু দেশৰ সেৱাত বহুত দূৰৰ দূৰ কোনোবা মধ্য প্ৰদেশ অন্ধ্ৰ প্ৰদেশনাডু বিভিন্ন ৰাজ্যৰ পৰা কৰিমগঞ্জ দি আছে বা আমাৰ এই গাঁওবাসীক বা সীমান্তত যিমান গাঁওসকল আছে গাঁওবাসীক বিভিন্ন ধৰণৰ সহায় সহযোগিতা তেওঁলোকে আগবঢ়াই আহিছে নিশ্চয়কৈ এয়াই আমাৰ দেশ ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষত এনেদৰে ভাৰতবৰ্ষৰ যে সুৰক্ষা অক্ষুন্ন ৰখাৰ বাবে প্ৰতি নিয়ত ৰ বৰষুণ কোনো উপেক্ষা নকৰি পুৰুষ মহিলা সকলোৱে দেশৰ হাতত এনেদৰে এৰ দেশ সুৰক্ষাৰ হাতত নিয়োজিত হৈ আছে ইয়াক কৰিমগঞ্জত এইখন যেন ভাৰত বাংলাদেশৰ সীমান্তত আহিলে এনে দৃশ্য পৰিলক্ষিত হয়